বছৰ সৰ্ববৃহত নিৰ্বাচনৰ পূৰ্বে নিউজ 18 নেটৱৰ্কৰ মেগা অপিনিয়ন পোল দেশৰ ৫১৮টা সমষ্টি সামৰি মেগা অপিনিয়ন পোল কাশ্মীৰৰ পৰা কন্যাকুমাৰীলৈ কচ্ছৰ পৰা কাজিৰঙালৈ সমগ্ৰ দেশৰে ২ লাখৰো অধিক ভোটাৰৰ কাষত নিউজ 18 নেটৱৰ্ক টেলিফোনেৰে নহয় মুখামুখি প্ৰশ্নোত্তৰেৰে সংগ্ৰহ কৰা হৈছে তথ্য ২০টা চেনেল ১৫টা ভাষাত প্ৰকাশ পাব ফলাফল সাজু হওক দেশবাসীৰ ৰাজনৈতিক সিদ্ধান্ত জানিবলৈ নিউজ 18 মেগা অপিনিয়ন পোল কেৱল নিউজ 18 অসম নৰ্থ ইষ্ট কামিং চুন